YBY অন্যতম খলনায়ক অনিৰাম বসুমতাৰী নিজকে প্ৰাক্তন NDFB বুলি চিনাকি দিয়া অনিৰাম বসুমতাৰীয়ে YBY নামত জাল মেলিছিল প্ৰবঞ্চনাৰ YBY ৱালেটত KYC-ৰ নোটিছ উলমোৱাৰে পৰা পলাতক হৈ আছে স্বয়ম্ভু NDFB অনিৰাম বসুমতাৰী সাধাৰণ কথাতে অস্ত্ৰ লৈ গহপুৰত ট্ৰাক চলোৱা অনিৰামক কৰাত কৰাৰ চেষ্টা চলোৱা নাই আৰক্ষীয়ে পুৰুপাৰি থকা অনিৰামৰ ঘৰলৈ যাবলৈও সময় উলিয়াব পৰা নাই গহপুৰ আৰক্ষীয়ে YBY-ৰ বিৰুদ্ধে CID-য়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰাৰ পিছতো অনিৰামৰ বিৰুদ্ধে কিয় ব্যৱস্থা লোৱা নাই গহপুৰ আৰক্ষীয়ে অনিৰামৰ ভয় নে ইয়াৰ আঁৰত আছে আন কিবা কাৰণ অনিৰামৰ দৰে বহুতে প্ৰথমতে ইয়াত এপছটো প্ৰচলন চলাইছিলে তেখেতলোকক আৰক্ষীয়ে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে আমাৰ মানে সাধাৰণ জনতাৰ দাবী আৰু গহপুৰ আৰক্ষীয়ে ব্যৱস্থা নললেও ধন ক্ষমতা আৰু বাহুবলেৰে একাধিক অপকৰ্ম কৰি বীৰদৰ্পে ঘূৰি ফুৰা অনিৰামৰ মুখা খুলিলে NDFBৰ শীৰ্ষ নেতা আৰ গোতাল উৰফে গোপাল ৰাভাই অনিৰাম বসুমতাৰী একচুৱেলি তেখেতক লৈ পেলাই কৈছে যে এইটো মানে NDBয়ে আনিছিলে NDBয়ে মানে টকা সংগ্ৰহৰ জাল বিস্তাৰ কৰিছিলে একচুৱেলি সেইটো কথা নহয় অনিৰাম বসুমতাৰী আমাৰ প্ৰাক্তন NDB এটা আমাৰ সংগঠন আছে যিটো ইউনাইটেড ফৰাম অফ এক্স NDB তাৰ কোনো সদস্যও নহয় আৰু কোনো বিষয়ববীয়াও নহয় আৰু আগতেও তেখেতে চিজ ফায়াৰৰ আগতেও তেখেতে সংগঠনৰ নাছিলে প্ৰশিক্ষণপ্ৰাপ্ত কোনো সদস্যও নহয় ইউনাইটেড ফৰাম অফ এক্স NDFBৰ জ্যেষ্ঠ নেতাগৰাকীৰ মতে NDFBৰে জড়িত নহয় অনিৰাম NDFBৰ প্ৰশিক্ষণপ্ৰাপ্ত সদস্যও নহয় অনিৰাম বসুমতাৰী অৰ্থাৎ আত্মসমৰ্পণকাৰী NDFBৰ পোন্ধত ওলমি থকা অনিৰামে ভুৱা পৰিচয়ৰে আদায় কৰে ভয় আৰু সম্ভ্ৰম NDFBৰ পৰিচয়ৰে অনিৰামে গহপুৰত চলাই একাধিক অবৈধ ব্যৱসায় তিনিআলিৰ গুণ্ডাহেন অনিৰাম বসুমতাৰীক আৰক্ষীয়ে কৰাত কৰি বিচাৰ চলাব বুলি আশাৰে বাট চাই আছে YBY-ৰ হাজাৰ হাজাৰ ভুক্তভোগীয়ে ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট YBY-ৰ অন্যতম খলনায়ক অনিৰাম বসুমতাৰী নিজকে প্ৰাক্তন NDFB বুলি চিনাকি দিয়া অনিৰাম বসুমতাৰীয়ে YBY-ৰ নামত জাল মেলিছিল প্ৰবঞ্চনাৰ YBY-ৰ ৱালেটত KYC-ৰ নোটিছ ওলমোৱাৰে পৰা পলাতক হৈ আছে স্বয়ম্ভু NDFB অনিৰাম বসুমতাৰী সাধাৰণ কথাতে অস্ত্ৰ লৈ গহপুৰত ট্ৰাক চলোৱা অনিৰামক কৰাত কৰাৰ চেষ্টা চলোৱা নাই আৰক্ষীয়ে পুৰুপাৰি থকা অনিৰামৰ ঘৰলৈ যাবলৈও সময় উলিয়াব পৰা নাই গহপুৰ আৰক্ষীয়ে YBY-ৰ বিৰুদ্ধে CID-য়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰাৰ পিছতো অনিৰামৰ বিৰুদ্ধে কিয় ব্যৱস্থা লোৱা নাই গহপুৰ আৰক্ষীয়ে অনিৰামৰ ভয় নে ইয়াৰ আঁৰত আছে আন কিবা কাৰণ অনিৰামৰ দৰে বহুতে প্ৰথমতে ইয়াত এপছটো প্ৰচলন চলাইছিলে তেখেতলোকক আৰক্ষীয়ে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে আমাৰ মানে সাধাৰণ জনতাৰ দাবী আৰু গহপুৰ আৰক্ষীয়ে ব্যৱস্থা নললেও ধন ক্ষমতা আৰু বাহুবলেৰে একাধিক অপকৰ্ম কৰি বীৰদৰ্পে ঘূৰি ফুৰা অনিৰামৰ মুখা খুলিলে NDFBৰ শীৰ্ষ নেতা আৰ গোতাল উৰফে গোপাল ৰাভাই অনিৰাম বসুমতাৰী একচুৱেলি তেখেতক লৈ পেলাই কৈছে যে এইটো মানে NDBয়ে আনিছিলে NDBয়ে মানে টকা সংগ্ৰহৰ জাল বিস্তাৰ কৰিছিলে একচুৱেলি সেইটো কথা নহয় অনিৰাম বসুমতাৰী আমাৰ প্ৰাক্তন NDB এটা আমাৰ সংগঠন আছে যিটো ইউনাইটেড ফৰাম অফ এক্স NDB তাৰ কোনো সদস্যও নহয় আৰু কোনো বিষয়ববীয়াও নহয় আৰু আগতেও তেখেতে চিজ ফায়াৰৰ আগতেও তেখেতে সংগঠনৰ নাছিলে প্ৰশিক্ষণপ্ৰাপ্ত কোনো সদস্যও নহয় ইউনাইটেড ফৰাম অফ এক্স NDFBৰ জ্যেষ্ঠ নেতাগৰাকীৰ মতে NDFBৰে জড়িত নহয় অনিৰাম NDFBৰ প্ৰশিক্ষণপ্ৰাপ্ত সদস্যও নহয় অনিৰাম বসুমতাৰী অৰ্থাৎ আত্মসমৰ্পণকাৰী NDFBৰ পোন্ধত ওলমি থকা অনিৰামে ভুৱা পৰিচয়ৰে আদায় কৰে ভয় আৰু সম্ভ্ৰম NDFBৰ পৰিচয়ৰে অনিৰামে গহপুৰত চলাই একাধিক অবৈধ ব্যৱসায় তিনিআলিৰ গুণ্ডাহেন অনিৰাম বসুমতাৰীক আৰক্ষীয়ে কৰাত কৰি বিচাৰ চলাব বুলি আশাৰে বাট চাই আছে YBY-ৰ হাজাৰ হাজাৰ ভুক্তভোগীয়ে ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট